আজি এটা স্পেচিয়েল ডে হয়। আপোনালোকে সদায় চাবলৈ বিচাৰি থকা মোৰ কেমেৰাৰ মানুহগৰাকীৰ আজি বাৰ্থডে হয়। ছ' আপোনালোকে আশীৰ্বাদ কৰিব, আপোনালোকে বেষ্ট উইছ কৰিব যাতে জীৱনটো সুন্দৰ হয়। আৰু আপোনালোকক মই দেখাম আমি কিদৰে বাৰ্থডে চেলিব্ৰেট কৰিম। ছ' আপোনালোকে মোৰ লগত থাকক, এতিয়া কি কৰিম। এতিয়া নেক্সট আমি কেকটো আনিব যাম। বাৰ্থডে গাৰ্ল শুই আছে, তাৰপিছত বাৰ্থডে গাৰ্লক জগাই দিম। তাৰপিছত আপোনালোকৰ লগত শ্বেয়াৰ কৰিম কিদৰে চেলিব্ৰেট কৰোঁ, আপোনালোকে চাই থাকক। চেলিব্ৰেশ্যন ফিনিচ, এতিয়া ৰাতি হ'ল, এতিয়া শুব লাগে। আপোনালোকেও শুই থাকক। এতিয়া গুড নাইট, টাটা, বাই বাই, বাই বাই।